আর্থিক দৈন্যতা বনাম প্রতিভাৰাকৰ কেৱল নম্বৰৰ তালিকাত নহয় হাতৰ তুলিকাটো পাকৈত বহুমুখী প্ৰতিভাৰ অধিকাৰী এজন যুৱক যুৱকজনৰ মন মগজু কেৱল পাঠ্যপুথিতে সীমাবদ্ধ নহয় হাতৰ যাদুৰে অংকন কৰে আটক ধুনীয়া বহুতো ছবি যিবোৰ ছবি দেখিলে আপুনি ধৰিবই নোৱাৰিব যে সেইবোৰ অংকন কৰা যুৱকজনৰ নাম মৃগেন হাজৰিকা সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত মৃগেনে চতিয়াৰ জ্ঞান বিকাশ একাডেমীৰ পৰা 95% নম্বৰেৰে ডিষ্টিংচন লাভ কৰিছে সৰুৰে পৰা আৰ্থিক দৈন্যতাৰ মাজত থকা মৃগেনৰ পিতৃ পেৰালাইচিছ ৰোগত আক্ৰান্ত আন ছাত্ৰ ছাত্ৰীৰ দৰে সি পোৱা নাছিল সা সুবিধা পিতৃৰ চিকিৎসাৰ নামত বিক্ৰী হৈছিল মাতৃ সম্পত্তি মৃগেনক সহায় কৰিছিল বৰদেউতাক আৰু গাঁৱৰ কিছু লোকে ছবি আঁকি ভালপোৱা মৃগেনৰ এই সফলতাত আনন্দৰ হাঁহি বিৰিঙিছে ৰোগীয়া পিতৃৰ মুখত যিখিনি কৰিছে সি নিজে নিজে পঢ়ি পেলাই নিজে লিখি পেলাই কৰিছে আমি সন্তুষ্ট যথেষ্ট ভাল কৰিছে বুলি ভাবিছোঁ মৃগেনে প্ৰমাণ কৰি দিছে শিক্ষা গ্ৰহণৰ বাবে ধন নালাগে লাগে মন আৰু কঠোৰ শ্ৰম আচলতে ৰিজাল্টৰ বিষয়ে ক'বলৈ গ'লে মই ডিষ্টিংচন পাইছোঁ 47 এইটোলৈ মই নিজে অত্যন্ত সুখী হৈছোঁ ৰিজাল্টৰ এই সফলতাৰ কথা ক'বলৈ গ'লে মই মা দেউতাক প্ৰথমতে মা দেউতাৰ কথা ক'ব লাগিব তাৰপিছত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীয়ে কল আমাৰ জ্ঞান বিকাশ একাডেমী মাননীয় প্ৰত্যেকজন শিক্ষকে বিভিন্ন বিষয়ত বিভিন্ন সময়তে সহায় কৰিছে তাৰপিছত আৰু মই নিজেও কষ্ট কৰিছোঁ ৰাতিপুৱা সোনকালে উঠি পঢ়া আৰম্ভ কৰা আকৌ ৰাতি দেৰিলৈকে পঢ়া উপনিষদেও হয় কেতিয়াবা আৰু তেনেদৰে এই বাকীকেইটা বছৰ মানে 6ৰ পৰা 9লৈকে তেনেদৰে পঢ়িছিলোঁ ক্লাছ 10ৰ বৰ্ষত মানে যোন 2022ৰ যোন বৰ্ষ আছিল ক্লাছ 10ৰ যথেষ্ট কষ্ট কৰিছিলোঁ আৰু মই ভাবোঁ নিজৰ কষ্টৰ ফলখিনি পাইছোঁ নিউজ ডেস্ক ৰিপৰ্ট টাইম 8